আহোম যুগৰ গুৰুত্বপূৰ্ণ অস্ত্ৰ হেংদান। লোকাচাৰৰ গৌৰৱ উজ্জ্বল প্ৰতীক হেংদান। আহোম যুগৰ হেংদান অতি লাগতিয়াল আৰু গুৰুত্বপূৰ্ণ যুদ্ধৰ অস্ত্ৰ। সমৰ্থলী হেংদান শত্ৰুক কচু কটা দিবলৈ ব্যৱহাৰ হৈছিল যদিও আন আন সাংস্কৃতিক আৰু ৰাজকীয় কাৰ্যত হেংদানে গুৰুত্বপূৰ্ণ মৰ্যাদা লাভ কৰিছিল। আহোমৰ চকলং অৰ্থাৎ বিবাহ কাৰ্যত ৰজা আৰু দা ডাঙৰীয়াসকলৰ হাতত আৰু কঁকালৰ খাপত অন্যান্য মাংগলিক অনুষ্ঠানত ৰজা শিঙৰি ঘৰত উঠোঁতে নিজৰ আত্মসংযমৰ পৰীক্ষা লোৱাৰ সময়ত হেংদানেই আছিল সকলোতকৈ গুৰুত্বপূৰ্ণ হাথিয়াৰ। চাউলুং চুকাফাই হিলৈ বৰটোপ আৰু হেংদানহে লগত লৈ আহিছিল। সৌমাৰ যাত্ৰাৰ সময়ত চুকাফাক আইতাকে এপদ ৰাজ অলংকাৰ, চুমদেউ বিগ্ৰহ আৰু দুখন হেংদান দিছিল। বুৰঞ্জীৰ মতে দুয়োখন হেংদান কালিকা লগা আছিল। এখন হেংদান টুক টুকালে মাছ পহু চৰাই আদি মাৰিব পাৰে আৰু আনখন যি দিশলৈ দাঙে সেই দেশৰ লোক বশীভূত হয়। আহোম যুগৰ হেংদানবোৰ আছিল দেও হেংদান, মন্ত্ৰপুত হেংদান, হাত হেংদান, তৰোৱাল, মুঠি তৰোৱাল, লাঠি তৰোৱাল, কালিকা লগা তৰোৱাল, বিজুলী তৰোৱাল, বিহ তৰোৱাল আদিকে কৰি বিবিধ ধৰণৰ তৰোৱাল। আহোম যুগত হেংদানক ৰাজ আভৰণ হিচাপে বিবেচনা কৰা হৈছিল। অৱশ্যে ৰাজ আভৰণ হিচাপে বিবেচিত হোৱা হেংদানখন বিশেষভাৱে কাৰুকাৰ্য খচিত হ'ব লাগিছিল। আহোম ভাষাত হেংদানক স্থানীয়ভাৱে তৰোৱাল বোলা হৈছিল। আহোম ৰজাৰ ৰাজ সিংহাসনৰ কাষতে এখন বন কৰা সুনীয়া হেংদান সুনীয়া শৰাইত ঢাকি ৰাখিছিল। এই হেংদানখন ৰাজকীয় সম্ভ্ৰম আৰু মৰ্যাদাৰ অংশ আছিল। এনে হেংদান স্থানান্তৰকৰণ দুখনীয় বুলি বিবেচিত হৈছিল। আহোম স্বৰ্গদেউ আৰু দা ডাঙৰীয়াসকলে একাধিক হেংদান পৰিধান কৰিছিল। উত্তৰাধিকাৰী সূত্ৰে পিতৃৰ পৰা এখন, নিজৰ এখন আৰু চকলং কৰোঁতে কন্যাৰ পিতৃৰ পৰা এখন হেংদান পাইছিল। স্বৰ্গদেউসকলেও দক্ষতা দেখুওৱা বিষয়াক ৰাজকীয় উপহাৰ স্বৰূপে হেংদান প্ৰদান কৰিছিল। কেতিয়াবা স্বৰ্গদেউ বাহিৰলৈ গ'লে বা আন কিবা কাৰণত বৰচৰাত নবহিলে ৰাজচৰাত হেংদানক স্বৰ্গদেউৰ প্ৰতীক হিচাপে গণ্য কৰা হৈছিল। এইবোৰৰ উপৰিও যুঁজাৰু ৰণলৈ যোৱাৰ আগমুহূৰ্তত পত্নীয়ে শৰাইত হেংদানসহ ফুল চন্দনৰ বিজয় তিলক আঁকি দিছিল। চকলং অনুষ্ঠানত চকলং বেদীত কন্যাই দৰাক হেংদান স্পৰ্শ কৰোৱাই পতিৰূপে বৰণ কৰিছিল। আজিও চকলং বিবাহ কৰা আহোমসকলৰ মাজত এই প্ৰথা প্ৰচলিত আছে। চকলং বেদীত কন্যাই দৰাৰ হাতত হেংদান তুলি দি সেই হেংদানেৰে নিজৰ দেশ জাতি পুত্ৰ কন্যা ভাৰ্যা আৰু ঐশ্বৰ্য বিভূতি ৰক্ষা কৰাৰ দায়িত্ব অৰ্পণ কৰে। মুঠতে হেংদান হৈছে আহোমসকলৰ প্ৰশাসনিক ৰাজনৈতিক সামাজিক পৰম্পৰাগত লোকাচাৰৰ গৌৰৱ উজ্জ্বল প্ৰতীক। নিউজ ডেস্ক ভইচ 24x7